গোস্বামী বা ও তেখেত আপোনাৰ গার্লফ্রেন্ড নেকি? নাই নাই দাদা, পুলিশৰ লগে দৃষ্টি চাই আছে আপোনালোকে ডি জে কে ব্লগছ। মানে দৃষ্টি আজিৰ ভিডিঅ'টো অকণমান বেলেগতকৈ বেলেগ হ'বলৈ গৈছে। কি হ'বলৈ গৈছে জানেনে? আজি এটা প্ৰেংক কল হয়। থাম্বনেইলখন চাই আপোনালোকে গম পাইছে কাক প্ৰেংক কল কৰিম। আজি বহুত দিনৰ মূৰত এটা প্ৰেংক কল কৰিবলৈ ওলাইছোঁ আমাৰ সকলোৰে চিনাকি ৰাভানী শ্যাম দাক। তো ৱেলকাম টু মাই চেনেল ডি জে কে ব্লগ। 13 শ্বৰ্ট ফিল্মখনত তেখেতে যি অভিনয় কৰিছে আৰু সেই অভিনয় আৰু সেই ফিল্মখনত যে অভিনেত্ৰীগৰাকী আছে বৈভৱী গোস্বামী বা, তো বৈভৱী গোস্বামী বা তেখেতৰ গাৰ্লফ্ৰেণ্ড নেকি জানিবলৈ আপোনালোকে চাওক এই ভিডিঅ'টো একদম শেষলৈকে। আজি পুৰা একদম মানে আপোনালোকৰ সন্মুখতে সুধিম, একদম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাওক। আৰু এইখিনিতে কৈছোঁ, প্লিজ যিসকলে ছাবস্ক্ৰাইব কৰা নাই ডি জে কে ব্লগ ছাবস্ক্ৰাইব কৰি দিব আৰু এটা লাইক কৰি দিব। বৈভৱী গোস্বামী বা সঁচাকৈ ৰাভানী শ্যামৰ গাৰ্লফ্ৰেণ্ড নেকি চাওক। এতিয়া ফোনটো কৰোঁ কিবা হয় নাজানো, একদম একেলগে চাই থাকক। গাৰ্লফ্ৰেণ্ড নেকি বৈভৱী গোস্বামী বা ৰাভানী দাৰ? এয়া ফোন লগাইছোঁ ৰ'ব। ৰিচিভ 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 ভুকুৱান মানে অকণমান ধপধপ আছে, কিবা কয় নাজানো। ফাৰ্ষ্ট টাইম কল কৰিবলৈ ওলাইছোঁ ৰাভানী দাক। আনচাকচেছ প্ৰথমবাৰতে দৃষ্টি, ফোনটো মানে ৰিচিভে নকৰিলে, কিবা ব্যস্ত আছে নেকি, কিবা হয়তো কাম চাম কৰিছে। আকৌ কৰিছোঁ ৰ'ব। ৰিচিভ কৰিলে ভাল আছিল এবাৰ নে কি? এগেইন ষ্টাৰ্ট। হেল্ল' হেল্ল' হয় ৰাভানী শ্যাম দা ক'লে নেকি? অঁ ৰাভানী দা, কিবা ব্যস্ত আছে নেকি? অঁ অঁ মই ৰঙিয়াৰ পৰা ক'লোঁ হা। অঁ একচুৱেলি আপোনাৰ 13 শ্বৰ্ট ফিল্মখন 13 শ্বৰ্ট ফিল্মখন চাই বিৰাটেই ভাল লাগিছে, সেইবাবে আপোনাক এটা কথা সুধিবৰ বাবে কল কৰিলোঁ আৰু। বাই দি ৱে 13 শ্বৰ্ট ফিল্মখন ভাল লাগিছে, ইমান টকা পইচা খৰচ কৰি আপুনি বনাইছে, ভিউজো পাইছে, ভাল লাগিছে দিয়ক। অঁ অঁ বাকী কিবা কৰি আছে নেকি এতিয়া? কিহত কি কিবা বিজি থকা বুলি ক'লে? অঁ অঁ হয় নেকি? মানে এটা কথা সুধিব আছিল, যদি বেয়া নাপায় আৰু। মানে ৰাভানী দা, আপোনাৰ শ্বৰ্ট ফিল্মখনত যে অভিনয় কৰিছে বৈভৱী গোস্বামী বা, তেখেত আপোনাৰ গাৰ্লফ্ৰেণ্ড নেকি? না না, বেয়া নাপায় যদি কৈ দিয়ক আৰু। কাটি দিলে কাটি দিলে দোষ্টি, চ কাটি দিলে ফোনটো, বিদ্যা কৈছোঁ উলিয়াই, মানে আজি উলিয়ামে সঁচাকৈ বহি গৈছোঁ। আমাৰ ৰাভানী শ্যাম দাৰ গাৰ্লফ্ৰেণ্ড নেকি? কাটি দিলে ফোন, আকৌ কৰি আছোঁ ৰ'ব। বেছি বিজিও আছে, মানে বিজি আছে বুলি ক'লে বেছি ডিষ্টাৰ্বো দিব নোৱাৰি। তই এগেইন লগাইছোঁ ৰ'ব, আকৌ ৰিচিভ কৰিলে ভাল আছিল, ব্যস্ত আছে। হেল্ল' অঁ ৰাভানী দা, ফোনটো কাটি দিলে যে বেয়া পালে নেকি? অঁ নাই নাই, একচুৱেলি এইটো মানে কুৱেশ্যনটো সকলোৱে জানিব বিচাৰিছে বস্তুটো। ৰাভানী শ্যাম দা আপোনাৰ বৈভৱী গোস্বামী বা গাৰ্লফ্ৰেণ্ড নেকি? সঁচাকৈ কওক না যদি বেয়া নাপায়। শ্বুটিঙত আকৌ কাটি দিলে দে, চালা খং উঠি উঠিছে চাগে। লাষ্ট মানে কল কৰোঁ আৰু এইবাৰ ডাইৰেক্ট কৈ দিম, অকণমান খং উঠাবলৈ চেষ্টা কৰিম। বিদ্যা কৈছোঁ ৰাভানী শ্যাম দা, বেয়া নাপাব, জাষ্ট প্ৰিয়ংকল দক এইটো।
second yak second receive call call is access on yes lagi sih wed direct final call di meja itu tapi yang call hasil receive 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 subscribe kau terima jauh kali video itu channel ke saya sedok please subscribe kau terima channel tu hello ad hello ad dada akun man mau uliar lock na please apunar unyur lagi oh apunar mana short film fan saya phal lagi oh video saya phal lagi hei apa ya apunar call kau disu nomor tu mur dada zone di sini kun dada amare mur sinaki dada zone di sini मोर माने मामार मामार पुता कर जे के दिसे मामार पुता कर जे गने ओ मामार हां हां मामार पुता कर जे तुम दादा होय नय नय दादा नय एक्चुअली फंतिए दिसे मोर कते फुल हो जे अपन मान सॉरी एने एने के किंतु बेसी को कॉल कर सके मा किंतु पुलिस को ले फोन नंबर तुम दिन किंतु नाय नाय दादा पुलिस लगे जाबा ना लगे मय जस्ट आपन कोहु दिसु माने गर्लफ्रेंड नेकी आपनार बय बबि गुसामी बा मय इते किबा त हम दिजी छ तुमी के हो जाना एने के थाकिले मय किंतु पुलिस दिय तो फिक्स करो हेलो राबानी दा हां एतु एता प्रैंक कॉल आसिल हा मोर रंगियार पुरा कइसु आपन प्लीज प्लीज बेना पबो एतु त एकदम प्रैंक कॉल आसिल माने एता एता YouTube चनेल पुरा कइसु डीजे के व्लॉग्स नंबर एता YouTube चनेल पुरा মোর নাম তো মানে শুটিং এর আসলে শুটিং তো কই জায়গা তো গমের বাবা আছে থাকে মানে কিমান দবা দেয় কিমান কষ্ট করে দেয় এতে আমরা এনে খেয়ে ফোন কাম খাই দিলে মানে ভালো লাগে দিয়েছেন ও হয় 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 মানে একদম এক্সট্রিমলি সরি প্লিজ বেয়া না পাবা জাস্ট এটা প্র্যাঙ্ক কল আছিল দেই আপনা লই ও ঠিক আছে নিয়ে আছেন তোমার লগত পিছত কথা পাতি মানে মই শুটিং এর সব কইছো ভাই মানে নিজে থেকে ভালো তোমার লগত পিছত কথা পাতি নিশ্চয় নিশ্চয় ओ ओ ठीक है से एक ही नहीं हम आ जाओगे थैंक यू दे यारों अपनी प्लीज बयान आप अब अपने हम कॉल तो करा अबे ओ ठीक है से दिया को थैंक यू लॉक पाम निच्छा की त्याबा ठीक है से थैंक यू दिया राखी सो तो ये तो चल माने राबा ने शाम ना एकदम प्रैंक कॉल माने की को मारो विद्या वशो विद्या निजर एक बार भूखों ने धोप धोपा कैसे जेचे पुलिस वाले दिन बोलो कैसे विद्या आसुरित माने भूखों ने एकदम धोप धोपा कैसे जे भाई पुलिस वाले दिवा मुर्गी बाप होइला एक बार दारे के ने है बाबे कोई दिलो एक बार जब प्रैंक कॉल आसिल तो राबा ने शाम ना एकदम बयान आप बाबा इतने तक प्रैंक कॉल आसिल सो हो रही वीडियो आसिल प्रैंक कॉल तक कोई बहुत दिन मुराद आह कोई अपन लोग भाल पाले साई तो क्या ना बोले कॉमेंट करे एक जाना बोले एकदम ना पार बा नेक्स्ट वीडियो ब्लॉग पम सब्सक्राइब कर दीजिए के ब्लॉग सी यू